ৰকিবুল হুছেইন কংগ্ৰেছৰ যিমান প্ৰাৰ্থী আছে আটাইতকৈ কম বুট পোৱা প্ৰাৰ্থীজন হ'ব ৰকিবুল হুছেইন। হাৰিব ছবি তাৰ মাজত সবতকৈ বেয়াকৈ হাৰা মানুহ হ'ব ৰকিবুল হুছেইন তেওঁলোকে। এতিয়া বদরুদ্দিন আজমল ধৰি লওক তেখেতক বিজেপিয়ে সহায় কৰি থকা বুলি কথা এটা ওলাইছে। মুখ্যমন্ত্ৰী ডাঙৰীয়া নিজে ৰকিবুল হুছেইনৰ প্ৰচাৰত নামি দিলে আৰু তাৰ পিছত কাক কোনে সহায় কৰি আছে। তেওঁ কৈছে আজমল চাহাব জিকিলেও ভাল পাব বুলি কৈছে। তেওঁ কৈছে তেওঁতো সাম্প্ৰদায়িক মানুহ, যদি জিকি যায় মোৰ বেয়া পোৱাৰ একো নাই, কিন্তু ৰকিবুল হুছেইন জিকিলে ভাল, ৰকিবুল হুছেইনৰ কাৰণে ভাল লাগে। এনেকৈ এদিন ক'লে যে ৰকিবুল হুছেইন ডাঙৰীয়া নিজিকিলে মই ডুবুৰীতেই নাযাওঁ। আৰু এটা কথা আপোনাৰ পৰা জানিব বিচাৰিছোঁ, লাষ্ট 15 বছৰত আজমল চাহাবে একো কাম কৰা নাই বুলি কৈছে। ডুবুৰীৰ ফুলবাৰী ব্ৰিজখন দেখা নাই, ৰূপসী এয়াৰপৰ্ট দেখা নাই, ডুবুৰীৰ গোটেই ৰাস্তাকেইটা পিনপিনাই হোৱা দেখা নাই, ডুবুৰীত মেডিকেল কলেজ হোৱা নাই, ডুবুৰী বিএন কলেজৰ কণ্ডিশ্যন ভাল হোৱা নাই। কিমান কম, সৰু ৰাস্তা ঘাট বাদেই দিয়ক, আপোনালোকে গৈ চাই লওক। NHIDCLৰ চেণ্ট্ৰেল স্কিম, চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ যোৱা 15 বছৰত যিমান স্কিম হৈছে স্বাধীনতাৰ পিছত, ডুবুৰীত ইমান স্কিম হোৱা নাই। হাইয়েষ্ট অসমৰ ভিতৰত কোনোবা লোকসভাত যদি চেণ্ট্ৰেল NHIDCLয়ে হওক, আদাৰ চেণ্ট্ৰেল স্কিমে হওক হৈছে, তেতিয়াহ'লে ডুবুৰীতে হৈছে। আৰু চবতকৈ ডাঙৰ যিখন ডুবুৰী ফুলবাৰী ব্ৰিজ, কিমানবাৰ উত্থাপন কৰিছে তেওঁ পাৰ্লিয়ামেণ্টত আপোনালোকে চাব, কিমানবাৰ তেওঁ নীতিন গাডকাৰীজীৰ লগত কেইবাবাৰ লগ ধৰিছে, সেই মহাৰাষ্ট্ৰ তেওঁৰ ঘৰ তেওঁৰ ঘৰ। এইকাৰণে এইবিলাক কৰি লাভ নাই। যিসকলে ডুবুৰীত ৰেভিনিউ ভিলেজত প্ৰপ'জ ফৰেষ্ট কৰিছে, ৰকিবুল হুছেইন ডাঙৰীয়া ফৰেষ্ট মিনিষ্টাৰ আগতে, আজি উচ্ছেদ হৈ আছে এই মানুহখিনি। এক বিঘা ওচৰৰ মাটিৰ মানুহক পাত্তা দিয়া নাই। যেতিয়া BTTT গণ্ডগোল হৈছিলে, মুছলমান মানুহ হত্যা হৈছিলে, তেতিয়া তেওঁ লণ্ডন ফেমিলি লৈ পিকনিক হেৰি অলিম্পিক চাই আছিলে, ইয়াতে হাফিজ ৰবিক লৈ ইয়াতে ইউডিঅ' ফেমিলিকেইটাই জানাজা কৰাই আছিলে। সেইকাৰণে এইবোৰ কৰি লাভ নাই। ৰকিবুল হুছেইনৰ ওপৰত ৰাইজৰ ডুবুৰীৰ বহু বেছি খং, ইনচাৰ্জ মিনিষ্টাৰ আছিলে 15 বছৰ, এইকাৰণে এই আক্ৰোশটো মানুহৰ বুটত ৰিফ্লেক্ট হ'ব, বহু কম বুট পাব ৰকিবুল। এতিয়া কিমানখন আসন পাব UDF-এ? তিনিখন দিছোঁ, তিনিখনে পাম UDF-ৰ লিডটো কৈ দিলোঁ আগতে। মিনিমাম 5 লাখ ডুবুৰীত লিড থাকিব, নগাঁও মিনিমাম 1.5 লাখ থাকিব, করিমগঞ্জ মিনিমাম 1 লাখ থাকিব। ৰকিবুল হুছেইন কংগ্ৰেছৰ যিমান প্ৰাৰ্থী আছে আটাইতকৈ কম বুট পোৱা প্ৰাৰ্থীজন হ'ব ৰকিবুল হুছেইন। হাৰিব ছবি তাৰ মাজত সবতকৈ বেয়াকৈ হাৰা মানুহ হ'ব ৰকিবুল হুছেইন তেওঁলোকে। এতিয়া বদরুদ্দিন আজমল ধৰি লওক তেখেতক BJP-য়ে সহায় কৰি থকা বুলি কথা এটা ওলাইছে। মুখ্যমন্ত্ৰী ডাঙৰীয়া নিজে ৰকিবুল হুছেইনৰ প্ৰচাৰত নামি দিলে আৰু তাৰ পিছত কাক কোনে সহায় কৰি আছে। তেওঁ কৈছে আজমল চাহাব জিকিলেও ভাল পাব বুলি কৈছে। তেওঁ কৈছে তেওঁতো সাম্প্ৰদায়িক মানুহ, যদি জিকি যায় মোৰ বেয়া পোৱাৰ একো নাই, কিন্তু ৰকিবুল হুছেইন জিকিলে ভাল, ৰকিবুল হুছেইনৰ কাৰণে ভাল লাগে। এনেকৈ এদিন ক'লে যে ৰকিবুল হুছেইন ডাঙৰীয়া নিজিকিলে মই ডুবুৰীতেই নাযাওঁ। আৰু এটা কথা আপোনাৰ পৰা জানিব বিচাৰিছোঁ, লাষ্ট 15 বছৰত আজমল চাহাবে একো কাম কৰা নাই বুলি কৈছে। ডুবুৰী ফুলবাৰী ব্ৰিজখন দেখা নাই, ৰূপসী এয়াৰপৰ্ট দেখা নাই, ডুবুৰীৰ গোটেই ৰাস্তাকেইটা পিনপিনাই হোৱা দেখা নাই, ডুবুৰীত মেডিকেল কলেজ হোৱা নাই, ডুবুৰী বিএন কলেজৰ কণ্ডিশ্যন ভাল হোৱা নাই। কিমান কম, সৰু ৰাস্তা ঘাট বাদেই দিয়ক, আপোনালোকে গৈ চাই লওক। NHIDCLৰ চেণ্ট্ৰেল স্কিম, চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ যোৱা 15 বছৰত যিমান স্কিম হৈছে স্বাধীনতাৰ পিছত, ডুবুৰীত ইমান স্কিম হোৱা নাই। হাইয়েষ্ট অসমৰ ভিতৰত কোনোবা লোকসভাত যদি চেণ্ট্ৰেল NHIDCLয়ে হওক, আদাৰ চেণ্ট্ৰেল স্কিমে হওক হৈছে, তেতিয়াহ'লে ডুবুৰীতে হৈছে। আৰু চবতকৈ ডাঙৰ যিখন ডুবুৰী ফুলবাৰী ব্ৰিজ, কিমানবাৰ উত্থাপন কৰিছে তেওঁ পাৰ্লিয়ামেণ্টত আপোনালোকে চাব, কিমানবাৰ তেওঁ নীতিন গাডকাৰীজীৰ লগত কেইবাবাৰ লগ ধৰিছে, সেই মহাৰাষ্ট্ৰ তেওঁৰ ঘৰ তেওঁৰ ঘৰ। এইকাৰণে এইবিলাক কৰি লাভ নাই। যিসকলে ডুবুৰীত ৰেভিনিউ ভিলেজত প্ৰপ'জ ফৰেষ্ট কৰিছে, ৰকিবুল হুছেইন ডাঙৰীয়া ফৰেষ্ট মিনিষ্টাৰ আগতে, আজি উচ্ছেদ হৈ আছে এই মানুহখিনি। এক বিঘা ওচৰৰ মাটিৰ মানুহক পাত্তা দিয়া নাই। যেতিয়া BTTT গণ্ডগোল হৈছিলে, মুছলমান মানুহ হত্যা হৈছিলে, তেতিয়া তেওঁ লণ্ডন ফেমিলি লৈ পিকনিক হেৰি অলিম্পিক চাই আছিলে, ইয়াতে হাফিজ ৰবিক লৈ ইয়াতে ইউডিঅ' ফেমিলিকেইটাই জানাজা কৰাই আছিলে। সেইকাৰণে এইবোৰ কৰি লাভ নাই। ৰকিবুল হুছেইনৰ ওপৰত ৰাইজৰ ডুবুৰীৰ বহু বেছি খং, ইনচাৰ্জ মিনিষ্টাৰ আছিলে 15 বছৰ, এইকাৰণে এই আক্ৰোশটো মানুহৰ বুটত ৰিফ্লেক্ট হ'ব, বহু কম বুট পাব ৰকিবুল। এতিয়া কিমানখন আসন পাব UDF-এ? তিনিখন দিছোঁ, তিনিখনে পাম UDF-ৰ লিডটো কৈ দিলোঁ আগতে। মিনিমাম 5 লাখ ডুবুৰীত লিড থাকিব, নগাঁও মিনিমাম 1.5 লাখ থাকিব, করিমগঞ্জ মিনিমাম 1 লাখ থাকিব। থ্যাংক ইউ।